আপোনাৰ ঠোঁটত চূণ লাগি আছে, ঠোঁটৰ চূণখিনি মুচক। ভাত খোৱা নাই? ভোক লাগিছে। কেতিয়া খাইতা হে? ভাত কেতিয়া খাইতা হে? কি কম? এই ঠোঁটৰ চূণখিনি মুচক, এইখিনি মুচক, চূণখিনি মুচক। কিয় মঙহ পোৱা নাই? মঙহ পোৱা নাই? মঙহ নিদিয়ে? ৰাম, এই আপোনাৰতো মানুহ এগিলা দেখোন 80,000 90,000 টকা দামৰ ম'ম' কাটে, আপোনাক ম'ম' অকণো নিদিলে নে? মানে মাটিছিল মাংস নাই বেশি খাইয়া হচ্ছিল। মাংস বেশি খাই পাইছ? দেখি আপোনাৰ টুকুৰাটো এনেকৈ কিয় ৰাখিছে? বেয়া লাগিছে। বেয়া লাগিছে এতিয়া